নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 10 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে খৰপ হৈছে ৰাহুল গান্ধীয়ে কৈছে বিজেপি চৰকাৰে ভাৰতক শক্তিশালীৰ পৰা দুৰ্বল কৰি তুলিছে যদিও বিমুদ্ৰাকৰণ আৰু জিএছটিয়ে তেওঁলোকক অৰ্থনৈতিকভাৱে দুৰ্বল কৰি তুলিছে ভয় আৰু ঘৃণাই সামাজিক ভেটি কপাই তুলিছে তাৰ পিছত কোনেও প্ৰৱেশ কৰা নাই মিছা কথাৰে দেশক বিপদে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছে গালৱানত আমাৰ 20 জন সৈনিক শহীদ হৈছিল দেশখনৰ ভূমি চীনৰ হাতলৈ গৈছিল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ প্ৰবঞ্চনাৰে ইয়াক অস্বীকাৰ কৰি আহিছিল এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি এই মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠকত লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত এক নম্বৰ সিদ্ধান্তটো হৈছে শক্তি খণ্ডৰ উৎকৰ্ষ বৃদ্ধিৰ লক্ষ্যৰে 7টা প্ৰকল্প আৰু ট্ৰেড ডেভেলপমেণ্ট ফাণ্ড AEGCLৰ সঞ্জিত পুঁজি 56.76 কোটি টকা আঁচনি অধীনস্থ 3টা চলিত প্ৰকল্প সম্পূৰ্ণকৰণৰ হেতু ব্যৱহাৰৰ ক্ষেত্ৰত সংশোধিত প্ৰশাসনিক অনুমোদন ইয়াৰ দ্বাৰা দক্ষিণ চালমাৰা বৰপেটা আৰু বঙাইগাঁও জিলাৰ বিদ্যুৎ খণ্ডৰ উন্নয়নৰ লগতে প্ৰায় 30 লাখ গ্ৰাহক উপকৃত হ'ব তাৰ পাছৰ সিদ্ধান্তটো হৈছে আৰক্ষীৰ প্ৰশিক্ষণত অৱসৰপ্ৰাপ্ত সেনা আৰক্ষী বেটেলিয়নৰ প্ৰশিক্ষণ কাৰ্যসূচী শক্তিশালীকৰণৰ হেতু 34 গৰাকী অৱসৰপ্ৰাপ্ত সৈনিকক ঠিকাভিত্তিকভাৱে সকলো বেটেলিয়নৰ বাবে অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে নিযুক্তি জড়িত কৰা হ'ব অসম চৰকাৰৰ কেবিনেট বৈঠকৰ পৰৱৰ্তী সিদ্ধান্তটো হৈছে বিদ্যুৎ ক্ষতিৰ সৈতে মোকাবিলা RDSSৰ অধীনত APDCLৰ স্মাৰ্ট মিটাৰিং ৰূপায়ণৰ অনুমোদন প্ৰকল্পটো সম্পূৰ্ণকৰণৰ সময় 31 মাৰ্চ 2025 আনুমানিক খৰচ 4,536.79 কোটি টকা স্থাপন হ'বলগীয়া স্মাৰ্ট মিটাৰ 58 লাখ 3 বছৰত সম্পূৰ্ণ কৰিব আৰু ইয়াৰ বাবে লাভালাভ কি হ'ব 2024-25 চনৰ ভিতৰত APDCLৰ এণ্ড চিৰ লোকচান 18.5% পৰা 13.5% হ্ৰাস কৰাটো নিশ্চিত কৰা লোকচান হোৱা অঞ্চল চিনাক্ত কৰি বিস্তৃত শক্তি এডিটৰ আৰু ট্ৰান্সফৰ্মাৰ আৰু ফিডাৰত স্মাৰ্ট মিটাৰ নিয়োগৰ সুযোগ বৃদ্ধি কৰিব দুয়োটা ব্যৱস্থাৰ মাজত মিটাৰ ৰিডিঙৰ পাৰ্থক্য বিশ্লেষণ কৰিবলৈ APDCLয়ে বৰ্তমান স্থাপন কৰা মিটাৰৰ কামত মিটাৰৰ কাষত কমেও 30 দিনৰ বাবে স্মাৰ্ট মিটাৰ স্থাপন কৰিব পৰৱৰ্তী সিদ্ধান্তটো হৈছে ACS আৰু APS বিষয়াৰ দৰমহা পদোন্নতিত সমতা অসামৰিক সেৱা আৰু অসম আৰক্ষী সেৱাৰ বিষয়াৰ পাৰিতোষিকৰ বৈষম্য দূৰ কৰিবলৈ দুয়োটা সেৱাৰ বিষয়া উভয়ৰে বাবে দৰমহা আৰু পদোন্নতি সমতা অনাত অনুমোদন জনাইছে ৰাজ্য চৰকাৰে এই সিদ্ধান্তই সেৱাসকলৰ সেৱাসমূহৰ মাজত পদোন্নতি প্ৰক্ৰিয়া ত্বৰান্বিতকৰণ আৰু সমতা নিশ্চিত কৰিব পৰৱৰ্তী খবৰটো হৈছে অৱশেষত জামিন মঞ্জুৰ হ'ল পাত্ৰ চাউল কেলেংকাৰী গোচৰত জড়িত সঞ্জয় ৰাউতৰ পাত্ৰ চাউলভূমি কেলেংকাৰী গোচৰত 3 মাহতকৈও অধিক কাল কাৰাগাৰত কটোৱাৰ পিছত অৱশেষত জামিন লাভ কৰিছে শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউতে ৰাউতৰ লগতে তেওঁৰ সহায়ক আৰু মুখ্য অভিযুক্ত প্ৰবীণ ৰাউতকো মুম্বাইৰ এখন বিশেষ আদালতে জামিন প্ৰদান কৰিছে উল্লেখ্য যে যোৱা 1 আগষ্টত 1,034 কোটি টকাৰ পাত্ৰ চাউল ভূমি কেলেংকাৰী গোচৰত 6 ঘণ্টাতকৈও অধিক জেৰাৰ পিছত এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে শিৱসেনাৰ নেতাগৰাকীক গ্ৰেপ্তাৰ কৰিছিল কিছুদিন পূৰ্বে আদালতে তেওঁৰ ন্যায়িক জিম্মাৰ ম্যাদ বৃদ্ধি কৰাৰ পিছত সঞ্জয় ৰাউত বৰ্তমান মুম্বাইৰ আৰ্থাৰ ৰোড কাৰাগাৰত বন্দী হৈ আছে শিৱসেনাৰ উদ্ধৱ ঠাকুৰে গোটৰ এজন জ্যেষ্ঠ নেতা ৰাউতে তেওঁৰ জামিন আবেদনত ক্ষমতাৰ অপব্যৱহাৰ আৰু ৰাজনৈতিক
প্ৰতি হিংসাৰ বাবে তেওঁৰ বিৰুদ্ধে এই গোচৰ আৰোপ কৰা হৈছে বুলি অভিযোগ কৰিছিল। পৰৱৰ্তী খবৰটো হৈছে টাইৱানৰ সৈতে উত্তেজনাৰ মাজতে দেশৰ সেনাক যুদ্ধৰ বাবে প্ৰস্তুত হ'বলৈ নিৰ্দেশনা দিলে চীন চৰকাৰে। টাইৱানৰ সৈতে উত্তেজনাৰ মাজতে চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙে কৈছে যে বেইজিঙে সামৰিক প্ৰশিক্ষণ শক্তিশালী কৰিব আৰু যিকোনো যুদ্ধৰ বাবে প্ৰস্তুত চলাব, কিয়নো ৰাষ্ট্ৰখনৰ নিৰাপত্তা ক্ৰমান্বয়ে অস্থিৰ আৰু অনিশ্চিত হৈ পৰিছে। স্কাই নিউজ অষ্ট্ৰেলিয়াৰ বাতৰি অনুসৰি চীনৰ ৰাষ্ট্ৰপতিয়ে বেইজিঙত কেন্দ্ৰীয় সামৰিক আয়োগৰ যুটীয়া অভিযান কমাণ্ড চেণ্টাৰ ভ্ৰমণৰ সময়ত এই ঘোষণা কৰিছে। চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙে দেশখনৰ সেনাবাহিনীক যুদ্ধৰ বাবে প্ৰস্তুত হৈ থকাৰ বাবে নিৰ্দেশ দিছে। এক বিশেষ বাৰ্তাত ৰাষ্ট্ৰপতি জিনপিঙে চীনা সৈনিক প্ৰশিক্ষণ আৰু যুদ্ধৰ প্ৰস্তুতি বৃদ্ধি কৰাৰ বাবে নিৰ্দেশ দিয়ে। কৰোণা মহামাৰীয়ে চীনৰ ৰাষ্ট্ৰীয় সুৰক্ষাৰ প্ৰতি প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে বুলি উল্লেখ কৰি চীনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সৈন্য বাহিনীৰ প্ৰতি এই নিৰ্দেশ দিয়ে। আন এটা খবৰ হৈছে পৰৱৰ্তী লোকসভা নিৰ্বাচনত মোদীক প্ৰত্যাহ্বান জনোৱাৰ ক্ষমতা আছে ৰাহুল গান্ধীৰ। এই মন্তব্য কৰিছে ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে। লগতে ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে গুজৰাট বিধানসভা নিৰ্বাচন সম্পৰ্কে কৈছে যে আম আদমী পাৰ্টীয়ে মানুহক বিপদে পৰিচালিত কৰিছে, কিন্তু গুজৰাটত কংগ্ৰেছ ভাল প্ৰদৰ্শন কৰিব। লগতে তেওঁ দাবী কৰে যে কংগ্ৰেছে হিমাচল প্ৰদেশত সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ গঠন কৰিব। উল্লেখ্য যে হিমাচল প্ৰদেশৰ 68খন আসনৰ বাবে 12 নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। অন্যহাতে গুজৰাটৰ মুঠ 182খন বিধানসভা আসনৰ বাবে 1 আৰু 5 ডিচেম্বৰত 2টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ভোটগণনা হ'ব 8 ডিচেম্বৰত। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, কাক লৈ এবাৰ হুংকাৰ দিছে মমতা বেনাৰ্জীয়ে। মমতা বেনাৰ্জীয়ে কৈছে কোনো কাৰণতে কা বলবৎ হ'বলৈ নিদিওঁ। মমতা বেনাৰ্জীয়ে লগতে কৈছে হিন্দু মুছলমান সকলো আমাৰ বন্ধু আৰু সকলোৰে মাজত সমন্বয় থাকিব লাগে। ভাৰতীয় হিচাপে আমি সকলোৱে এক হৈ থাকিব বিচাৰোঁ। লগতে তেওঁ কৈছে আমি তেজ দিম, কিন্তু আমাৰ নাগৰিকত্ব কাঢ়ি নিবলৈ নিদিওঁ। পৰৱৰ্তী খবৰটো হৈছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিয়া মিউজিয়ামৰ কথা উত্থাপন কৰিছে। অসমৰ সংস্কৃতিৰ ওপৰত চলিছে সাংস্কৃতিক আক্ৰমণ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এই মন্তব্য কৰিছে। লগতে শৰ্মাই কৈছে মিয়া মিউজিয়াম স্থাপনে কঢ়িয়াই আনিছে অশনি সংকেত। আনকি সত্ৰ বিহুতো চলিছে আক্ৰমণ, যাৰ বাবে আহি পৰিছে সংস্কৃতি ৰক্ষাৰ যুঁজ। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ ৰূপালী জয়ন্তী বৰ্ষৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত হৈ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আন এটা খবৰ হৈছে 8000 শিক্ষকৰ চাকৰি খাই শিক্ষা খণ্ডত অন্ধকাৰ যুগৰ পাতনি মেলিব খুজিছে হিমন্ত বিশ্ব শৰ্মাই। আজি হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে সাংসদ অজিত কুমাৰ ভূঞাই। পৰৱৰ্তী খবৰটো হৈছে এতিয়া লোৱা হৈছে এক ডাঙৰ সিদ্ধান্ত মাদ্ৰাছাৰ বাবে। এখন হাতত কোৰাণ থাকিব, আন এখন হাতত থাকিব লেপটপ। শিক্ষা ব্যৱস্থা সলনি কৰিব মাদ্ৰাছাৰ। উত্তৰ প্ৰদেশ সংখ্যালঘু কল্যাণ মন্ত্ৰী ধৰ্মপাল সিংহৰ এই ভাষ্য। হয়, ঠিকেই শুনিছে, উত্তৰ প্ৰদেশত মাজে সময়ে হিন্দু আৰু মুছলমানৰ মাজত সাম্প্ৰদায়িক হিংসাত্মক ঘটনা ঘটা আমি দেখিবলৈ পাওঁ। কিন্তু এইবাৰ উত্তৰ প্ৰদেশ সংখ্যালঘু কল্যাণ মন্ত্ৰী ধৰ্মপাল সিংহৰ এটা মন্তব্যই এতিয়া আন এক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এফালে হিন্দু, আনফালে মুছলমানক লৈ যিটো ষ্টেটত, যিখন ৰাজ্যত বাৰম্বাৰ এনেধৰণৰ সাম্প্ৰদায়িক হিংসা হয়, সেইখন ৰাজ্যত এতিয়া এক নতুন ব্যৱস্থা গ্ৰহণ কৰিব মাদ্ৰাছাৰ বাবে। এখন হাতত থাকিব কোৰাণ, আন হাতত থাকিব লেপটপ। শিক্ষা ব্যৱস্থা এতিয়া সলনি কৰা হ'ব উত্তৰ প্ৰদেশত।